উজনিৰ পৰা নামনিলৈ আচলতে যি মেৰুদণ্ড স্বৰূপ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ, এই ঘাইপথ এতিয়া আপোনাৰ আৰু মোৰ বাবে হৈ পৰিছে মৃত্যুদূত। মই প্ৰথমতে কেমেৰা পাৰ্চন মাইনাক দেখুৱাবলৈ অনুৰোধ কৰিম যে এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত আচলতে ৰাস্তা নহয়, এটা পুখুৰী সদৃশ পৰিৱেশ সৃষ্টি হৈছে। যিহেতু আমি প্ৰথমতেই ভুল বুলি ক'ব লাগিব যে NHIDCL, যি NHIDCL আচলতে NHIDCLয়ে GDCL নামৰ এটা কোম্পানীক কণ্টেক্ট দিছিলে আৰু ইয়াৰ পাছতে তেখেতসকলে ছাব কণ্টেক্ট দিছিলে লিংকন আৰু সানমায়া নামৰ এটা প্ৰতিষ্ঠানক, আৰু এই প্ৰতিষ্ঠানটো ইতিমধ্যে কাম কৰিব নোৱাৰি ইয়াৰ পৰা পলায়ন কৰিছে। যিহেতু আমি দেখুৱাবলৈ প্ৰথম খবৰ দৰ্শকসকলক দেখাইছোঁ যে অসমৰ উজনিৰ পৰা নামনিলৈ যি মেৰুদণ্ড স্বৰূপ আচলতে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া মৃত্যুদূতলৈ পৰিণত হৈছে। নিতৌ ইয়াত দুৰ্ঘটনা সংঘটিত হৈছে আৰু পথৰ আপুনি ভাগ যদি চাই ইয়াত আচলতে যি ছাইড বাম থাকিব লাগে, ছাইড বামত যদি আপোনাৰ মোৰ গাড়ীখনৰ এটা চকা পৰে কিন্তু ইয়াৰ পৰা যে সাৰি যাব নোৱাৰিব এই কথা কিন্তু নিশ্চিত হৈ পৰিছে। যিহেতু প্ৰথম খবৰ দৰ্শকসকলক আমি দেখাই আছোঁ যে মৃত্যুদূতলৈ পৰিণত হৈছে এটা সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ। দ পুখুৰী স্বৰূপে যি গাত আমি দেখিবলৈ পোৱা গৈছে, ইয়াত গাড়ী আহি থাকে অনবৰতে আচলতে এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজেদি আচলতে গাড়ীসমূহ অহা যোৱা কৰে আৰু ইয়াত এই মৃত্যুদূতলৈ পৰিণত হৈছে এতিয়া সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ। আমি আপুনি মই আচলতে এই ৰাস্তাত এখন যদি নতুন গাড়ী ক্ৰয় কৰি আনো এই গাড়ীখন কিন্তু এই ৰাস্তাটোত আমি চলাব নোৱাৰিম, কিয়নো যদি এদিন আহোঁ তাৰপাছতে আমি মেকানিকৰ ওচৰলৈ সেই গাড়ীখন লৈ যাব লাগিব। মই কেমেৰা পাৰ্চন মাইনে পূৰ্ণ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে যিসমূহ গাড়ী আচলতে এই পুৱাৰ ভাগত ইয়ালৈ আহি আছে, অহা যোৱা কৰে এই ৰাস্তাটোৱেদি, আচলতে এই গাড়ীসমূহ কিমান বিপদসংকুলভাৱে চলিছে সেই কথা আপুনি মই আচলতে নক'লেও সকলোৱে বুজিব পাৰিছে। এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজেদি আচলতে অসমৰ উজনিৰ পৰা নামনিলৈ, নামনিৰ পৰা উজনিলৈ আচলতে চৌবিছ ঘণ্টাই গাড়ী অহা যোৱা কৰে, কিন্তু বিভিন্ন সময়ত দেখা গৈছে যে এই পথটোৱে এই দুৰৱস্থাৰ কাৰণে আচলতে আজি মৃত্যুৰ মুখত পৰিবলগীয়া হৈছে কিছু কিছু লোক। নিতৌ আমি কিছু কিছু ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ। আমাৰ লগত এজন ব্যক্তি আছে, আপুনি যিহেতু এই পথটোৱেদি সদায় অহা যোৱা কৰে, কেনেকুৱা ধৰণৰ অনুভৱ কৰে আচলতে? ৰাস্তাটো বেয়া হৈ আছে, দেউতা আমি সদায় অহা যোৱা কৰি আছোঁ, ৰাস্তা বেয়া হৈ আছে ন, কি ক'ব, বেয়া বেয়া হৈ আছে আৰু কি ক'ব। ৰাস্তাটো এফালেতো বাৰু হৈ গ'ল, সেইটো কি কয় আপোনাৰ বগাঘাটৰ ফালে, এফালে হোৱা নাই। হয়, নিশ্চিতভাৱে ক'ব লাগিব যে যোৰহাটৰ মৌ বন্ধাৰ পৰা আচলতে জাজিলৈকে এই পথছোৱা এটা মৃত্যুদূতলৈ পৰিণত হৈছে আৰু নিতৌ আচলতে ঘটনা সংঘটিত হৈছে। এই যি NHIDCLৰ যি গাফিলতি আছিলে, এই গাফিলতিৰ কাৰণেই যোৰহাটবাসী আচলতে অসমৰ উজনিৰ পৰা নামনি মেৰুদণ্ড স্বৰূপে এই সাতত্ৰিছ নং ঘাইপথ, এই ঘাইপথ কিন্তু এতিয়া হৈ পৰিছে মানুহৰ বাবে মৃত্যুৰ দূত।